খুব কলকাতাৰ খুব এজন গুণীমানী ব্যক্তি আছে, তেখেতৰ নাম শ্ৰদ্ধেয় অসিত মুখাৰ্জী। যথেষ্ট তাৰে গুণীমানী ৰবীন্দ্ৰ ভাৰতী ইউনিভাৰ্চিটিৰ ক্লাছিকেলত তেওঁ শিক্ষকতা কৰি আছে, প্ৰফেচাৰ। তেখেতৰ পৰা মই গীতটো মানে শুনিছিলোঁ, তাৰপৰা ল'বলৈ চেষ্টা কৰিছোঁ, কিবা ভুল হ'লে ক্ষমা কৰে যেন। তুমি আজ আসবে বলে সকালটা কি যে ভালো লাগছে, তুমি আজ আসবে বলে সকালটা ভাল লাগিলে অরিজিনাল।